Hi guys, namaskar hokolu ke mur channel tole apluk hokolu ke punor bar swagatam janaisu akha kor hokolu bhale ase aji moi loi ahisu apulokor karone duta sahajbhabe banabo para pera recipe akha koru video tu sa nichoy bhal pabo gotike video tu hekholoi ke sabo aro hekhot janabolai nepa horibo je video tu sa apnalokor kenukua lagil gotik besi kotha nokom ahok video tu arambho koru एक ही नहीं लोचो में बिस्कुट खेली एक ही नहीं पतंजलि दूध बिस्कुट लोए लोचो यार खोलो नहीं आप लोगे जी को ना मीठा बिस्कुट लोए लोगो पड़े आरो एक ही नहीं मैं मिक्सिड गुड़ी कोई लोचो एक ही नहीं मिक्सिड दिया आगोटे मैं हाथे दिया कौन मान गुड़ी कोई लोचो एक ही नहीं आरो यार पीछे थे मैं मिक्सिड दिसो कौन मिक्सिड दिले हो किसी मन खोलो टुकड़ा थाकी जाए तो इन्हें के गुड़ी कोई लोचो मैं तार पीछे मैं मिक्सिड दिया पहले एक ही नहीं एक बारे धुनिया के गुड़ी कोई लोचो और एक ही नहीं गुड़े एक ही नहीं मैं ये बाटी ढाली लोचो ধুনিয়া মিহি হৈ গৈছে মাজৰ টুকুৰা নাই কিছু কেতিয়াবা টুকুৰা থাকি যায় এয়া নাই এতিয়া নাই তো এইখিনিতে মই এতিয়া মিল্ক মাইড আছে মোৰ লগত আৰু মিল্ক মাইডৰ এইখিনি মই খানি লম মিল্ক মাইডৰ খলনি ইয়াতে কনডেন্স মিল্ক আৰু গাখীৰ দিব পাৰে গাখীৰ দিলে চেনিটো দিব লাগিব যেতিয়া ইয়াতে চেনি থাকে গটিকে চেনি নিদিলেও কথা নাই তো এইখিনি মই এতিয়া মিল্ক মাইডৰ লগত এই বিস্কুটৰ গুৰিখিনি ভালদৰে খানি লম নহলে পেড়াটো ফাটি যায় আর ভাল কই খানি ললে খাবলৈ ধুনিয়া হয় কোমল হয় আর ফাটি না যায় বস্তুটো এইটো কারণে একেবারে কোমল হোৱা লৈকে এখিনি খানিব লাগিব আর এইখিনি হাতত লাগি ধরে তো তার কারণে অকমান হাতত ঘিউ বা রিফাইন তেল লগাই লব পারে তেতিয়া অসুবিধা নহয় বহুত লাগি ধরে হাতত আর পেড়া কেটা বনাওতে আপোনালোকে হাতত ঘিউ বা অকমান রিফাইন খানি লব তেতিয়া সুবিধা হব তো এইখিনি আমার হৈ গল দেখিছে এনেকে আৰু অলপমান ভালকৈ খানি লও আমাৰ এতিয়া বিস্কুটৰ গুৰিখিনি পেৰা বনাবৰ কাৰণে ধুনিয়া ৰেডি হৈ গৈছে এটো এটা লাডু লাডু বনাই পেৰাৰ সাইজত এটা এটা কৰি যাম এনেকৈয়ে মই বাকিকেইটা পেৰাও বনাই লওঁ এয়া আমাৰ বিস্কুটৰ পেৰা ৰেডি হৈ গ'ল একেবাৰে দুটা বস্তুৰে আৰু কম সময়তে আগতে যদি এই পেৰাটো ঘৰত বনাইছে এবাৰ কমেন্ট কৰি জনাব তো এতিয়া আহিছোঁ আৰু নতুন এটা বেলেগ এটা পেৰা বনাম সেইটো হৈছে পাউডাৰ গাখীৰৰ পেৰা এইটো চাগে সকলোৱে ঘৰত বনাইছে তথাপিতো এবাৰ দেখুৱালোঁ আৰু এইকিটো এটো পেৰা বনাবৰ কাৰণে মই এটা কেৰাহী এটা বহাই দিছোঁ গেছত আৰু ইয়াতে দিম মই ডাঙৰ চামচতে এচামচ ঘিউ কেৰাহীটো বেছি গৰম হ'ব নালাগে অকণমান গৰম হ'লে ঘিউখিনি দি দিব পাৰিব তাতে দিছোঁ এতিয়া আধা কাপ গাখীৰ ইয়াতে দিম আধা কাপ গাখীৰ এইখিনি অকণমান লৰাই দিম এইখিনি ভালকৈ মিক্স হোৱাৰ পিছতে এতিয়া দিম ইয়াতে এক কাপতকৈ অকণমান কম পাউডাৰ গাখীৰখিনি অকণ অকণকৈ দি পেলাই লৰাই দি আছোঁ নহ'লে মানে অকণমান গুটি গুটি নিচিনা হৈ যায় তো সেইটো নহ'বৰ কাৰণে সেনেকৈ দি পেলাই এইখিনি লাৰি থাকিব লাগিব তো এইখিনি তেতিয়ালৈকে লাৰিব লাগিব যেতিয়ালৈকে এইখিনি জুলীয়াখিনি নহয় গোটা হৈ নাযায় মানে আমাৰ আটা সানিলে যেনেকৈ সানো সেনেকুৱা যেতিয়ালৈকে হৈ নাযায় এইখিনি তেতিয়ালৈকে এনেকৈয়ে থাকিব লাগিব এতিয়া দিছোঁ মই অকণমান চেনি আপোনালোকে চেনি বেছিকৈ খালে বেছিকৈ দিব পাৰে মই তিনি চামুচ দিছোঁ চেনি বেছিকৈ খালে বেছিকৈ দিব পাৰে আৰু কমাই খালে কমাই ল'ব পাৰে তো মই দিছোঁ তিনি চামুচ দিছোঁ ইয়াতে এইখিনি গোটা হোৱালৈকে এনেকৈ লৰাই থাকিব লাগিব
লাহে হৈছে গৈ আৰু অলপ সময় লাগিব তো ইয়া আমাৰ পেৰাৰ কাৰণে এখিনি লাহে লাহে ৰেডি হৈছে আৰু ইয়া আমাৰ ৰেডি হৈ গল এইটো এবাৰ দেখাই দিছো তে ইয়া ধুনীয়াকৈ উঠি আহিছে তো এইটো পেৰাৰ কাৰণে ৰেডি হৈ গৈছে আৰু ইতিয়া মই এইখিনি অকণমান হাতত লগাই লম কিউ এইখিনি কিউ হয় বাটিটাত অকণমান কিউ লৈ লৈছো আৰু এইখিনি ধুনীয়াকৈ হাতত লগাই লম নহলে বহুত লাগি যায় হাতত ইয়াত অসুবিধা হয় বনাব তেনেকৈ কিউখিনি ধুনীয়াকৈ হানি লৈছো আৰু এতিয়া এটা এটাকৈ পেৰা বনাই যাম এইটো হৈছে আমাৰ পেৰাৰ কাৰণে লোৱা লাডুটো আৰু তাৰ পিছত এটা এটাকৈ পেৰা বনাই গৈছো তো এনেকৈ বাকী কেইটাই বনাইছোঁ আৰু এয়া আমাৰ পাউডাৰ গাখীৰৰ পেৰা ৰেডি হৈ গ'ল গতিকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চাই যদি ভাল লাগিল তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ